আজি আকৌ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই এটা ইলিছ মাছৰ ৰেচিপি লৈ আহিছোঁ যিটো বেংগলী ষ্টাইলৰ হয় আৰু ইয়াত মই লৈছোঁ পোস্ত দানা পোস্তানা একেবাৰে এই ধৰণে মিহি থাকে মই পোষ্ট দানা দুচামুচ লৈছোঁ আৰু অলপ সৰিয়হ লৈছোঁ আৰু সৰিয়হ যদি দিবলৈ মন নাথাকে তেতিয়াহ'লে কাজু কেইটামানে দি দিব পাৰে আৰু শুকান জলকীয়া লৈছোঁ আৰু অলপ কুহুমীয়া গৰম পানীত এইখিনি মই তিত মানে হেৰি কৰি থৈ দিম তিয়াই থৈ দিম কাৰণ পস্ত দানাখিনি ইমান সোনকালে ভালকৈ নিপিচে নহ'লে অলপ গোটা গোটা থাকি যায় এতিয়া মই তিনি পিচ ইলিচ মাছ লৈ লৈছোঁ আৰু এতিয়া এইখিনিত মই অলপ নিমখ হালধি দি পেলাই অলপ ফ্ৰাই কৰি ল'ম মই কেঁচাকৈ ইমান ভাল নাপাওঁ সেইকাৰণে মানে অলপ ফ্ৰাই কৰি ল'ম আৰু এতিয়া এইখিনি ফ্ৰাই কৰিবলৈ থৈছোঁ আৰু এতিয়া এইখিনি দু এঘণ্টামান মই তিয়াই থৈ দিছিলোঁ আৰু এইখিনি ধুনীয়াকৈ ফুলি গ'লগৈ আৰু এতিয়া মই এইখিনি পিচি ল'ম আৰু ইয়াত মই এইখিনিয়ে দিছোঁ আৰু মই কেঁচা জলকীয়া কেইটামান লৈছোঁ আৰু অলপ নহৰু লৈছোঁ আৰু ইয়াত মই অলপ জিৰা কেইটামান লৈ লৈছোঁ গোটা জিৰা কেইটামান লৈ পেলাই এইখিনি মই ভালকৈ পূৰা ফাইন পিচি ল'ম পিছাটো কিন্তু একেবাৰে ফাইন পিচিব তেতিয়াহে ভাল হ'ব ৰেচিপিটো আৰু মাছখিনিও মোৰ ফ্ৰাই হৈ গ'ল আৰু এতিয়া মই কেৰাহীখন পাতি পেলাই অলপ তেল দি দিছোঁ কাৰণ ইলিচ মাছটো সকলোৱে ভাল পায় আৰু দি পেলাই ইয়াত মই অলপ কালি জিৰা কেইটামান ফুটাই পেলাই আৰু যিখিনি মই পিচি থোৱা মানে হেৰি মছলা আছিল সেইখিনি মই দি দিছোঁ আৰু ইয়াত ইয়াত মই পিঁয়াজ বিলাহী একো ব্যৱহাৰ কৰা নাই একেবাৰে ফুল্লি মই বেংগলী ষ্টাইলৰ বনাইছোঁ ইয়াত মই দিছোঁ হালধি পাউদাৰ আৰু অলপ জালুকৰ পাউদাৰ দিছোঁ আৰু নিমখ দিছোঁ দি পেলাই এইখিনি অলপ ভালকৈ মই লৰাই পেলাই এতিয়াও মই ঢাকি পেলাই থৈ দিম তেতিয়া যেতিয়ালৈকে তেলটো বিৰিঙি নহালৈকে মই এইখিনি ঢাকি পেলাই থৈ দিম আৰু চাব পিছত অলপ দেৰি পিছত ধুনীয়াকৈ তেলটো পূৰা বিৰিঙি আহি ওপৰলৈ সেই সময়তে আকৌ মই গেছৰ ফ্লেমটো অলপ হাই কৰি আকৌ ধুনীয়াকৈ এইখিনি আকৌ অলপ ভাজি লওঁ তেতিয়া খুব এটা ধুনীয়া এটা সুগন্ধ আহে আৰু পোষ্টত মানে হেৰি ইলিচটো মানে বহুতেই টেষ্টি হয় খাবলৈও বহুত টেষ্টি আৰু পোস্তটো আমাৰ স্বাস্থ্যৰ কাৰণেও খুবেই ভাল হয় আৰু এতিয়া ইয়াত মই অলপ যিহেতু বেছি শুকান আছিলে সেইকাৰণে অলপ মই পানী দিছোঁ দি পেলাই উতল অহাৰ পিছত তাৰপিছত মই মাছ মাছ কেইপিচ ইয়াত দি দিছোঁ আৰু এতিয়া এইখিনি অলপ ভালকৈ মাছখিনি অলপ মানে ডুবি যোৱাকৈ কাৰণ মই ইমান বেছি পানী নিদিওঁ অলপ শুকান শুকান ভাৱটো ৰাখিম আৰু ইয়াত মই তে ভাজি থোৱা তেলটো মানে মাছ ভাজি তেলটো অলপ ওপৰৰ পৰা দি দিছোঁ আৰু এতিয়া অলপ ধনিয়া দি দিছোঁ যিহেতু ধনিয়াৰ ছিজন হয় অলপ ধনিয়া দি দিছোঁ আৰু চাওকচোন মাছটো কেনেকুৱা হৈছে খাবলৈ কিন্তু বহুত সোৱাদ হৈছে এবাৰ কিন্তু এইধৰণে বনাই পেলাই চাবচোন খুবেই ভাল লাগে খাবলৈ আৰু এতিয়া মই পৰিৱেশন কৰিম এয়া চাওক আৰু আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে এবাৰ বনাই চাব আৰু খুবেই ভাল লাগে এইদৰে খাই পেলাই আৰু যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব